এভরিওয়ান কারডম স্বাগতম জানাইছো মোর চ্যানেলটোলে আপোনাৰ সকলোকে যদি মোৰ ভিডিওখন আপোনালোকে চাই আছে দেন প্লিজ লাইক কমেন্ট শেয়ার কৰি দিব আৰু যিসকল নতুন আহিছে মোৰ চ্যানেলটো সাবস্ক্রাইব কৰি দিব তেতিয়াহে আপোনালোকে আকৌ নতুন নতুন ভিডিওসমূহ পাই থাকিব আৰু যদি কোনোবা নাজানে তেতিয়াহলে মানে চাইডত যে বেল আইকনটো আছে তাতে প্ৰেছ কৰি দিব আপোনালোকে মোৰ আহিবলগীয়া ভিডিওসমূহৰ নটিফিকেশ্যন পাই থাকিব তো আজি হৈছে ছেকেণ্ড ডে আৰু আমি আজি যাব ওলাইছোঁ নেক্সট এটা সাগৰলৈ মানে যোৱাকালি যিটো সাগৰত গ'লোঁ তাত মানে আমি পানী নাপালোঁ আপোনালোকেতো চালেই ভিডিঅ'টো কিয় নাপালোঁ সেইটোও কৈ দিছোঁ কিন্তু তাৰ আগত মানে এটা একুৰিয়াম আছে বোলে ইয়াত মানে চুৰাটত তো সেইটোত লৈ যাব মানে সোনকালে বন্ধ হৈ যায় ন তো সেইটোৰ কাৰণে তাত লৈ যাব এতিয়া আমি বিকিডালে ৰৈ আছোঁ আৰু মানে যোনে আমাক ফুৰাই আছে মানে অ'টো ফুৰি আছোঁ ন তো সেইকাৰণে ৰেডি হৈ লৈছোঁ আৰু আউটফিটটো আপোনালোকক দেখুৱাই দিম বাৰু আজিৰ আউটফিট কি পিন্ধিছোঁ আৰু তো চাই থাকিব আৰু আজিৰ আউটফিটটো মোৰ এইটো আৰু পিছপিনে ইগনোৰ কৰিব দেই মাছি আহিব বোলে কাম কৰিবৰ কাৰণে একো কৰিব নাই দিয়া তো সেইকাৰণে এনেকৈ আছে এইটো ড্ৰেছটো আজি কেনেকুৱা লাগিছে ক'ব মোৰ 300 মানে ছাবস্ক্ৰাইবাৰ হৈ গ'ল আজি ৰাতিপুৱা সৰু উঠিয়ে দেখা পাইছে মানে অলপ মনটো ভাল লাগিছে আৰু তো এনেকৈ আমাক মৰম দি যাব আৰু আজি কি দেখুৱাব পাৰোঁ চাওঁ বোলে আপোনাৰ যাওঁ আজি মোৰ মানুহ দেখুৱাই নাই মানে হাই কৈ দিম আৰু ইপিনে যে এইবিলাক চব মানে নিজে লিখা নাই মানে যেতিয়া গৃহ প্ৰৱেশ কৰিছিলে ন তেতিয়াই লিখি দিছিলে পাণ্ডিতজীয়ে তো কোনো যাতে বেয়াকৈ নকয় আৰু তো এতিয়া যাওঁ
Bahut letera pani.